নমস্কার, মোৰ চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। মোৰ চেনেলৰ নাম হ'ল শ্বুটিং কিলা এণ্টাৰটেইনমেণ্ট। যদিও বেছিকেলি এইটো এটা এণ্টাৰটেইনমেণ্ট চেনেল, তথাপি আপোনালোকৰ এণ্টাৰটেইনমেণ্ট হোৱাকৈ মই কিছু বস্তু ৰিভিউ কৰিবলৈ আৰম্ভ কৰিছোঁ। এইবাৰ আজি এটা ৰিভিউ কৰিম যিটো প্ৰায়বিলাক ইউটিউবাৰৰ কাৰণে যথেষ্ট প্ৰয়োজনীয় বুলি মই ভাবিছোঁ। সেইটো হ'ল ডিজিটেক 3-axis গিম্বল ষ্টেবিলাইজাৰ। এইটো মই আনবক্সিং অলৰেডি কৰিলোঁ আৰু আপোনালোকলৈ বুলি এটা ভিডিঅ' মই আৰম্ভ কৰিছিলোঁ, কিন্তু কি হ'ল, ভিডিঅ'টোৰ কোৱালিটিটো ইমানেই বেয়া হ'ল, সেইটো আৰু ইউটিউবত মই আপলোড নকৰিলোঁ। সেইকাৰণে আজি এই খোলা বাকচটোকে আকৌ মই আনবক্সিং কৰিবলৈ লৈছোঁ। আহক এতিয়া আমি বাকচটোত চাওঁ কি কি আছে। ইয়াৰ বাহিৰফালে দেখিছে কোম্পানীৰ লোগো আৰু নামটো দিয়া আছে। তাৰ বিপৰীতে এইফালে যিবিলাক তাৰ পাৰ্টছবিলাকৰ নাম আৰু তাৰ বিষয়ে ডিটেইলছত ইয়াত দি থোৱা আছে। আপোনালোকে যদি আনে পঢ়ি চাব। আৰু এইটোৰ লগত এটা মোবাইল এপ আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব। সেইটো হ'লে তাৰ নাম হ'ল গেম্বল প্ৰ। সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব। ল'লে তাৰ উপৰি বিশেষ কেইটামান ফিচাৰ্চ সেই এপছটোৰ জৰিয়তে আপোনালোকে ইউজ কৰিব পাৰিব। আহক চাওঁ বাকচটোৰ ভিতৰত কি আছে। বাকচটো বৰ সুন্দৰ, ইয়াৰ কোৱালিটিটো বৰ ধুনীয়া, হাতৰ চুবলৈ ভাল লাগিছে। ইয়াৰ ভিতৰত আমি যেতিয়া খুলি দিওঁ তেতিয়া আমি পাওঁ এনেকুৱা এটা বাকচ। ইয়াৰ ওপৰত ডিজিটেক কোম্পানীৰ যিটো নাম আৰু লোগো ইয়াত দিয়া আছে দেখিছে, চুবলৈ বৰ ধুনীয়া, মানে প্লাষ্টিকৰ যদিও এটা প্ৰিমিয়াম কোৱালিটিৰ, চুবলৈ ভাল। ইয়াৰ চেইন দিয়া আছে, এইটো অলপ পাছত মই খুলি দেখুৱাম ইয়াৰ ভিতৰত কি আছে আৰু কেনেকৈ ইয়াৰ ব্যৱহাৰ হয়। মোটামুটি মোৰ নলেজৰে সৈতে আপোনালোকক দেখুৱাম। মই ইয়াতে কৈছোঁ যে মই টেকনিকেল পাৰ্চন নহয়, মই যিবিলাক বস্তু নিজে ইউজ কৰি ভাল পাইছোঁ সেইবিলাকৰ বিষয়ে আপোনালোকক জনাম। ইয়াৰ লগত এডাল ট্ৰাইপড দিছে, সৰু এডাল সৰু ষ্ট্ৰিপ আছে, এইডাল বৰ বিশেষ কাম নাই। এইটো বেটাৰী চাৰ্জ কৰিবৰ কাৰণে এই কেবুলডাল দিছে, USB আৰু এফালে মাইক্ৰ' USB। ষ্ট্ৰিপ এডাল দিছে, এই বাকচটো আপুনি ডিঙিত ওলোমাই ইফালে সিফালে যাবৰ সময়ত এইডাল ইউজ কৰিব পাৰে। এইখন হ'ল ইউজাৰ মেনুৱেল, যিখন আমি কোনেও নপঢ়োঁ সাধাৰণতে, যদি সময় পায় আপোনালোকে পঢ়ি চাব। আৰু ইম্পৰ্টেণ্ট নটিচ, কি কৰিব লাগে নালাগে এই বিশেষ কথাকেইটা ইয়াত দি থৈছে। এখন ৱাৰেণ্টি কাৰ্ড আৰু বাকচত একো নাই। আমি এইখিনি একাষৰীয়াকৈ থৈ আহক এতিয়া আমি গিম্বলটো খুলি চাওঁ কি আছে। ইয়াৰ চেইনডালো বৰ ধুনীয়া। এই ষ্ট্ৰিপডাল লগাবৰ কাৰণে দুটা এনেকুৱা ক্লিপ দিছে, ইয়াতে ষ্ট্ৰিপডাল লগাই আপোনালোকে কান্ধত ওলোমাই লৈ ফুৰিব পাৰে। এইডালেই মেইন গিম্বলডাল। মই তাত সুবিধাৰ কাৰণে ট্ৰাইপডডাল লগাই দিছোঁ। আমাৰ দৰে যিসকলে কেমেৰাৰ পৰা আৰম্ভ কৰি সকলো কাম নিজে কৰিবলগীয়া হয় তেখেতসকলৰ বাবে এইটো বৰ সুন্দৰ। এইডাল এনেকৈ থৈ লৈ আপোনালোকে কাম কৰিব পাৰে, ষ্টেণ্ড হিচাপে ধুনীয়াকৈ কৰিব পাৰে। বাকচৰ ভিতৰতো এইটো খাজে খাজে বস্তুবিলাক সোমাই যায়, এইটো আঁতৰাই থ'লোঁ। ইয়াতে আপোনালোকে দেখিব যে ইয়াৰ গ্ৰিপ এটা দিয়া আছে, বৰ ধুনীয়া ধৰিবলৈ, ওজন একেবাৰে কম। আৰু বস্তুটো বনাইছে প্লাষ্টিক আৰু ক'ৰবাত ক'ৰবাত অলপ অলপ মেটেল দিয়া আছে। এইফালে আপোনালোকে দেখিছে যে ডিজিটেকৰ যিটো চিম্বল, ডিজিটেকৰ চিম্বলটো দি থোৱা আছে। আৰু এইটোত মোবাইলটো যেতিয়া আপোনালোকে ফিট কৰিব তেতিয়া কেইটামান কথা আপোনালোকে মনত ৰাখিব লাগিব। এটা হ'ল যে মোবাইলটো যেতিয়া ফিট কৰিব তাৰ আগতে ইয়াক অন নকৰিব। ইয়াতে দেখিছে এইটো পাৱাৰ চুইচ, আপোনালোকে ধৰিব পাৰিছে নিশ্চয়, এইটো পাৱাৰ চুইচ আছে। তাৰ ইফালে এটা মোড চুইচ আছে, ইয়াত জয়ষ্টিক দিয়া আছে ৰাইট লেফ্ট আপ ডাউন পেন কৰিবৰ কাৰণে। আৰু এইফালে এটা চুইচ দিয়া আছে
এই সুইচটো দিছে আপোনাৰ ফটো ক্লিক কৰিবৰ কাৰণে। আপুনি যেতিয়া এটো অন হৈ থাকিব ইয়াত টিপিলে এটো ফটো ক্লিক হয় স্টিল ফটোৰ কাৰণে। প্লাস এইফালে আপোনাক দিছে এই সাইডৰ ভিতৰত আছে আপোনাৰ গিম্বলৰ ব্যাটারি চার্জ কৰিবৰ কাৰণে এটা পয়েন্ট, এইটো USB যেটো পয়েন্ট আছে দেখিছে আৰু এটা মাইক্রো পয়েন্ট আছে। ইয়াত আপুনি মোবাইলটো ইয়াৰ পৰা কানেকশন কৰি ইয়াৰ ব্যাটারিৰে হয় তাৰ মানে এটো আপুনি পাৱাৰ বেকআপ হিচাপে ইউজ কৰিব পাৰে, ইয়াৰ পাৱাৰৰে হয়তো আপুনি মোবাইলটো চার্জ দিব পাৰে, এটো এটা সুবিধা দিছে। প্লাস এইফালে এটা জুম ইন জুম আউট এটা বুটাম দিছে, এইটো আকৌ আপোনাৰ কাম কৰিব যেতিয়া আপুনি মোবাইল এপটো ডাউনলোড কৰি মোবাইল এপটোৰে হৈতে আপুনি ব্লুটুথৰে হৈতে দুইটা ডিভাইচ কানেক্ট কৰিব তেতিয়াহে এইটো হ'ব। মই যদি সময় পাওঁ তেতিয়াহ'লে এইটো ভিডিঅ' দীঘলীয়া নকৰোঁ, ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত মই দেখুৱাম কেনেকৈ কানেকশ্যন কৰি সেই মোবাইল এপটো ইউজ কৰিব পাৰি। এতিয়া চাওঁ আহক কেনেকৈ এইটো ইয়াত ফিট কৰে। এইটো দেখিছে আমি মোবাইলটো ইয়াতে ফিট কৰিলোঁ কিন্তু এতিয়া এইটো বেলেঞ্চত নাই। পাৱাৰ সুইচ অন কৰাৰ আগতে আপোনালোকে কিন্তু এইটো বেলেঞ্চ কৰিব। এতিয়া মোটামুটি যদি এটা বেলেঞ্চত আছে, এইটো দেখিছে আপোনালোকে মোৰ ৰাইট চাইডে অলপ বেছি ডাউন হৈ আছে, তেতিয়া ইয়াতে এটা বুটাম দিয়া আছে, এটা নট এটা আছে, সেই নটটো অলপ ঢিলা কৰি লৈ আপোনালোকে এইডাল অকণমান বাহিৰলৈ টানি বা ভিতৰলৈ ঠেলি এইটো এডজাষ্ট কৰি ল'ব, তাৰ ৱেটটো বেলেঞ্চ কৰি ল'ব। দেখিছে মোটামুটি এটা বেলেঞ্চ হৈছে, মই নটটো টান কৰি দিছোঁ। এতিয়া পাৱাৰ অন কৰিবৰ কাৰণে যিটো পাৱাৰ বুটাম আছে সেই পাৱাৰ বুটামটো অকণমান সময় টিপি ধৰি থাকিলে ই অন হ'ব আৰু বাকীখিনি এডজাষ্ট ই নিজে কৰি ল'ব। মই এতিয়া অকণমান সময় টিপি ধৰি আছোঁ, এইটো দেখিলে অট'মেটিক সি তাৰ বেলেঞ্চত আহি গ'ল। এতিয়া ইয়াক আপুনি ব্যৱহাৰ কৰিব পাৰে, দেখিছে খুব স্মুথলি। আৰু ইয়াৰ ৰিজাল্ট কেনেকুৱা হয় মই তলত দি দিছোঁ, আপোনালোকে চাব ইয়াৰ ৰিজাল্টটো। মই ইমান সাংঘাতিক ফটোগ্ৰাফাৰ বা ভিডিঅ'গ্ৰাফাৰ নহয়, জাষ্ট চেম্পলৰ কাৰণে আপোনালোকক এটা তলত দি দিছোঁ, আপোনালোকে নিশ্চয় দেখিছে। আৰু ইয়াৰ এইফালে যিটো মুড বুটাম আছে, মুড বুটামটো যেতিয়া আপুনি এবাৰ এনেকৈ টিপা মাৰি দিব তেতিয়াহ'লে সি নিজৰ কেন্দ্ৰত ই থাকিব, আপুনি যেনিয়েই বেকা কৰে সি কিন্তু একেটা লেভেলতে থাকিব, দেখিছে। আৰু যদি এবাৰ আপুনি টিপি দিয়ে তেতিয়াহ'লে ইয়াক আপুনি যেনি ইচ্ছা তেনি আপুনি পেন কৰক, টিল কৰক, আপুনি ধুনীয়াকৈ ৰেকৰ্ডিং কৰিব পাৰে। আৰু মোবাইল এটাৰ সৈতে আমি যদি ব্লগিং কৰোঁতে ছেলফি মুডত ৰাখি যেতিয়া আমি ঘূৰি থাকোঁ তেতিয়া কি হয় খুব জাৰ্ক হয়, কিন্তু আপুনি ইয়াত যেতিয়া ৱাকিং মুড আৰু এটা আছে স্পৰ্টছ মুড, সেইকেইটাৰ বিষয়ে ডিটেইলছ মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক ব্যাখ্যা দিবলৈ চেষ্টা কৰিম। সেইখিনি কৰিলে আপোনালোকে ইমান স্মুথলি ইয়াৰ ৰিজাল্ট পাব যে প্ৰফেশ্যনেল আপুনি DSLR কেমেৰা বা ভিডিঅ' কেমেৰা কৰাৰ নিচিনা মোবাইলৰ আপুনি ৰিজাল্ট পাব। আৰু বহুত ইয়াৰ ভিতৰত অপশ্যন আছে, যেনে এটা আটাইতকৈ ভাল বস্তু হ'ল ফেচ ট্ৰেকিং বা প্ৰডাক্ট ট্ৰেকিং। আপুনি ফেচ ট্ৰেকিং যেতিয়া কৰিব, যেতিয়া এপছটো আপুনি ইয়াত ডাউনলোড কৰি এপছৰ দ্বাৰা দুইটা ডিভাইচ যেতিয়া ব্লুটুথ কানেকশ্যন হৈ যাব তেতিয়া সেই অপশ্যনটো পাব। সেই অপশ্যনটোত কি হয়, যিজন ব্যক্তিক আপুনি ট্ৰেকিং কৰি দিলে তেতিয়া দেখিব যে সেই ব্যক্তিজন যেনিয়েই মুভ কৰিছে এই মোবাইলটো সেইফালে মুভ কৰিব। অৱশ্যে খুব স্পীডত যদি যায় মানুহজন তেতিয়াহ'লে ৰিজাল্টটো ইমান ভাল নাপাব, বা আপুনি যদি ভাবে যে মই কোনো এখন বিশেষ গৰু গাড়ী এখন গৈ আছে সেই গৰু গাড়ীখন যেনিয়েই যায় বা চাইকেল এখন গৈ আছে সেই চাইকেলখন যেনিয়েই যায় তেনিয়েই মই তাক ধৰিব লাগে, মোৰ ভিডিঅ'ত সোমোৱাব লাগে, তেতিয়া আপুনি প্ৰডাক্টটো ট্ৰেক কৰি দিব, সেই বস্তুটো যেনিয়েই গৈ থাকে আপুনি মোবাইলটোৱে অট'মেটিক তাক ধৰি থাকিব, গতিকে আপোনাৰ কাম যথেষ্টখিনি কম হৈ যায়। মোৰ টেকনিকেল নলেজ নাই, মই আপোনালোকক গাঁৱলীয়া ভাষাত এই কথাখিনি কৈছোঁ। আৰু যদি আপোনালোকে কিনিব বিচাৰে তলত মই লিংকটো দি দিছোঁ ডেছক্ৰিপশ্যনত, আপোনালোকে চাই ল'ব। আজিলৈ আহোঁ, ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু যদি বেয়া পাইছে তো ডিছলাইক কৰিব, কমেণ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে, তাৰ ন'টিফিকেশ্যন পাবৰ কাৰণে বেল আইকনটো টিপি থ'ব। থেংক ইউ।